কবিতাৰ শিৰোনাম দেউতা। মোৰ কৈশোৰ যৌৱন আৰু জীৱনৰ প্ৰতিটো পুৱা আলোৰিত কৰি ৰখা তুমি মোৰ জীৱনৰ প্ৰথম পুৰুষ দেউতা। মোৰ জীৱনৰ আন্ধাৰ কোঠালিবোৰ তোমাৰ আলোকেৰে উজ্বলাই তুলিছিলা। ধ্যানমগ্ন বুদ্ধৰ দৰে বিম্বিসাৰৰ পাৰে পাৰে ৰাতিৰ তৰা গণি গণি বুদ্ধিদ্ৰুমৰ তলত বহি অনুভৱ কৰোঁ দেউতা, তোমাৰ পৰাঞ্জুৰি বৈ থকা সেই উপলা নৈখনৰ গভীৰতা। সন্ধান কৰোঁ অহৰহ মোক শুবলৈ নিদিয়া সপোনটোৰ পৰম অৰ্থ। দেউতা, মই নামৰ ডিঙৰাখনৰ যে তুমিয়েই সাহ, মই নামৰ চিলাখনৰ তুমিয়েই প্ৰাণ। স্বপ্নটোৰ আকাশত বহুদূৰ উৰি উৰি আকৌ ঘূৰি আহোঁ তোমালৈ, ধৰা দিওঁ তোমাতেই, জিৰাওহি তোমাৰ বহল বুকুত, চিলাখনৰ গুণাডাল যে তোমাৰ হাতত। দেউতা, তুমি শিপা চিনালা, তুমি শিকালা কেনেকৈ মাটিত খামোচ মাৰি থাকিব পাৰি নিজস্বতা নেহেৰুৱাকৈ। তোমাৰ সাহসতেই জীৱন নদীত এৰি দিছিলোঁ মোৰ স্বপ্নৰ ডিঙৰাখন। পাৰ নোপোৱাৰ ভয় মোৰ নাছিল অ' দেউতা, কাৰণ তুমি যে আছিলা। তুমি থাকিলে জীৱনৰ অংকবোৰ বৰ সহজ লাগে অ' দেউতা। বুকুৰ ত্ৰিভুজ চতুৰ্ভুজবোৰে বিচাৰি পায় নিজৰ ঠিকনা। দেউতা, তোমাৰ ছাত সাহস হৈ জিৰাইছিলোঁ, তোমাৰ আকাশত জোন হৈ জ্বলিছিলোঁ, আকাশৰ পৰা পপীয়া তৰা হৈ খহি পৰাৰ ভয় মোৰ নাছিল অ' দেউতা। মোৰ বুকুতেই যে ফুলি আছিল তুমি নামৰ আকাশখন। দেউতা, তুমি বাৰু কান্দিছিলানে কেতিয়াবা? কন্দা নাছিলা, দেখা নাছিলোঁ চকু পানী, মনৰ চকুৰে কিন্তু পঢ়ি পেলাইছিলোঁ দুখৰ জুইত হাত হেঁকি সংগোপনে সাঁচি ৰখা কলিজাৰ ভাষা। দেউতা, তুমি ৰুই যোৱা বকুলজোপা আজিও ফুলিছে আমোল মোলাই পদূলি হোৱাই, এহালি পৰঘুমা পক্ষীৰ জিৰণিৰ ঠাই। দেউতা, তুমিবিহীন জীৱন যেন মৰ আঁউসীৰ নিশা জ্বলি থকা অপইতা জোন, ৰাতিৰ তৃতীয় পোহৰত দেখা চকামকা অলিক সপোন, এটি বেসুৰা গানৰ নীৰৱ কোলাহল। দেউতা, তুমি দেখুৱাই দিয়া পথটোতেই বাট বুলিছোঁ, তুমি সিঁচি যোৱা পোহৰতেই মানুহ চিনিছোঁ, ফুলাই লৈছোঁ বুকুৰ মাজত এজুপি হেঁপাহৰ কৃষ্ণচূড়া, তোমাৰ সংস্কাৰেৰে কাটি লৈছোঁ জীৱনৰ মসৃণ বকিয়া। দেউতা, তুমি নামৰ এটি সত্তা বৈ থাকিব মোৰ পৰাঞ্জুৰি নিৰৱধি নিৰৱধি।